আজি যেহেতু চলিত বৰ্ষৰ অন্তিমটো দেওবাৰ আৰু অন্তিমটো দেওবাৰে বনভোজৰ বাবে ওলাই আহিছে যথেষ্ট সংখ্যক লোক আৰু নতুন বছৰক আদৰাৰ প্ৰাক্ষণত আজি অন্তিমটো দেওবাৰ উদযাপনৰ বাবে বিভিন্ন প্ৰান্তৰ বনভোজস্থলীসমূহত ভিৰ কৰিছে অগণন ৰাইজে। এই মুহূৰ্তত উপস্থিত আছো ওদালগুৰি আৰু তামোলপুৰ জিলাৰ ভাৰত ভূটান সীমান্তত অৱস্থিত যি বগামাতি অঞ্চল, এই বগামাতি অঞ্চলত আমি উপস্থিত আছোঁ আৰু পুৱাৰ ভাগতে এই ধৰণে দেখিবলৈ পাইছে যথেষ্ট সংখ্যক বনভোজকাৰী দল এই মুহূৰ্তত আহি উপস্থিত হৈছে আৰু পুৱাৰ ভাগতে এই ধৰণে ভিন্ন প্ৰান্তৰ পৰা ওলাই অহা বনভোজকাৰীসকলে নতুন বছৰক আদৰাৰ বাবে আজি বছৰৰ অন্তিমটো দেওবাৰত লগে ভাগে এসাঁজ খাওঁ বুলি সকলো ওলাই অহা পৰিলক্ষিত হৈছে আৰু পুৱাৰ ভাগতে আমি এই দৃশ্য NDT24ৰ দৰ্শকসকলক দেখুৱাইছোঁ। পুৱাৰ ভাগত যথেষ্টখিনি লোকে ইয়াত সমাগম হোৱা পৰিলক্ষিত হৈছে আৰু সমানে বিভিন্ন দুঃসাহসিক ক্ৰিয়া কৌশল প্ৰদৰ্শন কৰাৰ সমানে সমানে বিভিন্ন লোকে ইয়াত তেওঁলোকে আনন্দ উদযাপনৰ চেষ্টা কৰিছে, আনন্দ উপভোগৰ চেষ্টা কৰিছে। কোনোৱে যদি প্ৰিয়জনৰ লগত এখন ফটো তোলাত ব্যস্ত হৈ পৰিছে, আন কোনোৱে আকৌ এই ধৰণে দুঃসাহসিক যি ইয়াত ক্ৰিয়া কৌশলৰ ব্যৱস্থা কৰা হৈছে সেই দুঃসাহসিক ক্ৰিয়া কৌশলৰ তেওঁলোকে ইয়াত আনন্দ লোৱাৰ চেষ্টা কৰিছে। আমি ইয়াত দেখুৱাইছোঁ বগামাতিৰ পৰা NDT24ৰ দৰ্শকসকলক পোনপটীয়াকৈ দৃশ্য আৰু বগামাতিত যিহেতু ইয়াত যি টুৰিজিম যি আচলতে এটা উদ্যোগ হিচাপে গঢ়ি তোলাৰ চেষ্টা কৰিছে, এগৰাকী উদ্যোক্তা আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ। আজি বছৰটোৰ অন্তিমটো দিন, যথেষ্টখিনি সঁহাৰি আমি দেখিছোঁ, ৰাতিপুৱাৰ ভাগতে যথেষ্টখিনি ৰাইজ ওলাই আহিছে, কেনেকুৱা সঁহাৰি পালে এইবাৰ? অইন বছৰৰ তুলনাত এইবছৰ অৱশ্যে কম আছে, বনভোজকাৰী দল কম আছে, বাকী ভালেই হৈছে। যথেষ্ট সংখ্যক মানে বনভোজকাৰী দেখা গৈছে, আহিছে যথেষ্ট সংখ্যক, মোটামুটি ভালেই আৰু। যিহেতু আপুনি ইয়াত এটা যিটো আপোনাৰ আমাৰ পৰ্যটন এটা উদ্যোগ হিচাপে আপুনি গঢ় দিয়াৰ কাৰণে এটা ব্যতিক্ৰমী পদক্ষেপ এটা হাতত লৈছে, এগৰাকী নাৰী হৈ যথেষ্টখিনি প্ৰত্যাহ্বান এটা সীমান্তৱৰ্তী এটা এলেকা আৰু তাৰ মাজত অতি আটক ধুনীয়াকৈ ইয়াত বিভিন্ন ব্যৱস্থাপনা আপুনি গঢ়ি তুলিছে। হয়, আমি 2015 চনৰ পৰা এই এডভেঞ্চাৰ যিটো ছেটআপ সেইটো বনাইছোঁ আৰু বগামাটি দুঃসাহসিক পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়ি তুলিবৰ কাৰণে অহৰহ প্ৰচেষ্টা চলাই আছোঁ। পিকনিকৰ সমান্তৰালকে ইয়াতে পিকনিকৰ যথেষ্ট ভিৰ হয় প্ৰতি বছৰে, বহুত মানে লাখৰ ঘৰত মানুহ আহে। তাৰ সমান্তৰালকৈ কিন্তু পৰ্যটকৰ সংখ্যাও কম নহয় ইয়াতে। আমাৰ বছৰটো গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰ, আমাৰ যিটো সংস্থা আছে গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰে অহৰহ বগামাটিক বিশ্ব পৰ্যটনৰ দৰবাৰত এডভেঞ্চাৰ পৰ্যটন ক্ষেত্ৰ হিচাপে পৰিগণিত কৰিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। ইয়াতে বিভিন্ন ধৰণৰ আমি এডভেঞ্চাৰ এক্টিভিটি কৰাই আহি আছোঁ আৰু বছৰটোৰ প্ৰতিটো দিনতে ইয়াতে খোলা থাকে, এইটো বাৰিষাই হওক আৰু খৰালিয়ে হওক, মানে পিকনিকৰ সময়তো খোলা থাকে। কিছুমান এক্টিভিটি চামাৰত হয়, যেনে ৱাইল্ড ৱাটাৰ ৰিভাৰ ৰাফটিং, তো তেনেকুৱা ধৰণৰ এক্টিভিটিবিলাক মানে চামাৰতো চলি থাকে। আৰু ইয়াতে ৰাতি থকাৰো সুব্যৱস্থা আমি ৰাখিছোঁ, পিকনিক পাৰ্টিবিলাক আমি ইয়াতে পিকনিকৰো ব্যৱস্থা কৰিছোঁ, বাৰ্থডে পাৰ্টি হওক বা বিভিন্ন ধৰণৰ এনিভাৰ্চাৰী হওক বা এনেকুৱা ধৰণৰ প্ৰগ্ৰেমবিলাক আমি কৰি আহি আছোঁ। তাৰ লগে লগে শিশু বা কিশোৰবিলাকে খেল ধেমালি কৰিব পৰাও আমি ইয়াতে ব্যৱস্থা ৰাখিছোঁ। এডভেঞ্চাৰ বিভিন্ন ৰোপ এক্টিভিটি ৰাখিছোঁ, জিপলাইন আছে, জংগলত ট্ৰেকিং কৰিবৰ কাৰণে সুবিধা আছে, ওচৰতে আমাৰ বৰ্ণদী ৱাইল্ড লাইফ চেঞ্চুৰী আছে, লগতে ভূটানৰ পাদতে সেইটো, আৰু ভূটানৰ ফুট হিলত মানে জংগল ট্ৰেকিং কৰাৰ এটা সুকীয়া মজা আছে। তাৰ লগে লগে যিটো বৰ্ণদী নদীখন আছে, সেই নদীৰ সৌন্দৰ্যটো মানে সাংঘাতিক মানে ভাষাৰে বুজাব নোৱাৰে, য'ত আমি ৱাইল্ড ৱাটাৰ ৰিভাৰ ৰাফটিং কায়াকিং আদি কৰাওঁ। মুঠৰ ওপৰত চাৰিওফালৰ পৰা পৰ্যটকক আকৰ্ষণৰ কাৰণে ইয়াত কোনো ক্ৰুটি ৰখা নাই, সম্পূৰ্ণৰূপে যাতে পৰ্যটক আহি ইয়াত উপভোগ কৰিব পাৰে সকলোখিনি ব্যৱস্থা ইয়াত কৰিছোঁ। হয়, আমি সকলোখিনি ব্যৱস্থা কৰিছোঁ। ইয়াতে অসমৰে নহয়, ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰাও প্ৰায় মানুহ আহি থাকে, ৰাতি থাকিবৰ কাৰণেই হওক, বিভিন্ন এডভেঞ্চাৰ এক্টিভিটি কৰিবৰ কাৰণে হওক, মানুহ আহি থাকে আৰু আমি যথেষ্ট সঁহাৰি পাইছোঁ। যিহেতু আজি বছৰটোৰ অন্তিমটো দিন, তাতে দেওবাৰ, যথেষ্টখিনি পুৱাৰ ভাগতে লোক ওলাই আহিছে, গতিকে এই বছৰটোত আপুনি কৈছে পূৰ্বতকৈ কিছু কম হৈছে লোক, কিন্তু তথাপিও মই এটা প্ৰশ্ন আপোনাক সুধিব বিচাৰিম। এই পৰ্যটনটোক উদ্যোগ হিচাপে গঢ়ি তুলি আপুনি কেইবাগৰাকীও যিহেতু যুৱক যুৱতীক ইয়াত সংস্থাপনৰ বাট দেখুৱাইছে, গতিকে এই ধৰণৰ পৰ্যটন উদ্যোগৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰি? স্বাৱলম্বী হ'ব পাৰি নিশ্চয়, কিন্তু ইয়াত বহুত প্ৰত্যাহ্বান আছে আৰু সেই প্ৰত্যাহ্বানবিলাক পাৰ কৰাটো সঁচাকৈ এটা জটিল পৰ্যায়। সেইকাৰণে আমাৰ মানুহখিনিয়ে হয়তো পৰ্যটনেই হওক বা ব্যৱসায় ক্ষেত্ৰখনেই হওক বা কৃষি ক্ষেত্ৰখনকে বাছি ল'ব নোখোজে, যিহেতুকে যথেষ্ট প্ৰত্যাহ্বান আছে। আমিও তেনেকুৱা বিভিন্ন ধৰণৰ প্ৰত্যাহ্বানৰ মুখামুখি হৈ আগবাঢ়ি আছোঁ। সফল হৈছোঁ বুলি ক'ব নোৱাৰোঁ, কিন্তু আমি চলাই নি আছোঁ। তাৰ কাৰণে কিন্তু স্থানীয় ৰাইজেই হওক, প্ৰশাসনেই হওক, চৰকাৰেই হওক, সহায় কৰিব লাগিব।
আমি কিছু ক্ষেত্রত সহায় পাইছো যদি আর্থিক অনুদান পোৱাত আমি এতিয়াও মানে সরকারৰ ফালৰ পৰা কোনো ধৰণৰ আর্থিক অনুদান পোৱা নাই বিটিসি সরকারে আমাক গ্রাফ্ট দি কিনে সহায় কৰিছে আৰু কিছুমান আছে আমাৰ ব্যক্তিগতভাৱে আমাক ইএম মহোদয় জিগৰাকী আছে বিটিআৰৰ ইএম মহোদয় ধর্মনারায়ণ দাস তেখেতেও আমাক যথেষ্টভাৱে ব্যক্তিগতভাৱে সহায় কৰে তো সহায় কৰিব লাগিব সরকারে সরকারেও মানে যিখিনি মানুহ সহযোগত উদ্যোগ হিচাপে গঢ়ি তুলিব পাৰি আৰু তাত কিন্তু সরকারের হাত লাগিব আৰু ইয়াং জেনারেশনে নিজৰ মনটো লাগিব আসল কথা তেওঁলোকৰ যদি মন থাকে তেতিয়া কৰিব পাৰিব নেতা উদ্যোগী মন লাগিব আৰু মন থাকিলে যে সকলো সম্ভৱ হয় আসলতে প্রমাণ করবলে আগবাড়িছে ইয়াত যি বগামাটিত যি ইয়াত উদ্যোগ হিসাবে গড়ি তোলার চেষ্টা করেছে পর্যটন উদ্যোগক আর আজি বছরের শেষরটো দিনত আমি এনডি 24 দর্শকসকলক এয়া বগামাটির পৰা দেখুৱালো পোনপটীয়া সম্প্রচার। আপুনি চাই আছে এনডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।